ঈশ্বৰ প্ৰশংসা হওক নমস্কাৰ মোৰ নাম লিপিকা বুঢ়াগোহাঁই মই তিনিচুকীয়া বৰলাই পুলিত থাকোঁ আৰু আজি মই সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ আৰু লগতে গুৰুদেৱ আৰু গুৰু মাকো সহস্ৰ মোৰ প্ৰণাম জনাইছোঁ মই আজি মোৰ সাক্ষৰ ক'বলগীয়া বহুতেই আছে তাৰে ভিতৰত চমুকে ক'বলৈ ওলাইছোঁ আৰু পোনপ্ৰথমতে মই আৰু এটা ক্ষমা মাগিছোঁ যে মই অজানিতে নজনাকৈ হেমন্ত গগৈ ভিডিঅ' চাইছিলোঁ চাই কিনে মোৰ অলপ প্ৰব্লেমো হৈছিলে তাৰপিছত মই এই ভিডিঅ'টিৰ থ্ৰুৱেদি মই ক্ষমা বিচাৰিছোঁ যদি মোৰ কিবা তাতো ভুলভ্ৰান্তি ৰৈ আছে ক্ষমা কৰিব মই যোৱা দুমাহ তিনিমাহৰ আগত মই এই শুভ বাৰ্তাটো পাইছিলোঁ এজন ভাইটিৰ থ্ৰেদি ভাইটিজন আছিল মাকুমৰ আৰু সেই ভাইটিজনে মোৰ মোৰ স্বামীক কৈছিলে যে এনে এনেকৈ এখন মৰাণৰ ডোমৰ দলঙত এখন ধৰ্মস্থান আছে পবিত্ৰ গৃহ আছে গতিকে সেই গৃহলৈ যোৱা সকলো দাগ দাসীয়ে কেতিয়াও মানে কেতিয়াও নিৰাশ হৈ উভতি আহিবলগীয়া হোৱা নাই গতিকে আমিও ভালেখিনি পৰিস্থিতি পাৰ কৰিলোঁ বহুতখিনি সমস্যাৰ সন্মুখীন হৈছিলোঁ কিন্তু যেতিয়া আমি এই শুভবাৰ্তাটো পালোঁ তাৰপিছৰ পৰাই আমি ইউটিউবত ভিডিঅ'বিলাক চাবলৈ ধৰিলোঁ আৰু ভিডিঅ'বিলাক চোৱাৰ ক্ৰমান্বয়ে আমাৰ হাবিয়েষবোৰ বাঢ়ি গ'ল আৰু তাৰপিছতে আমাৰ দিনকালবিলাকো খুব ভাললৈ আহিবলৈ ধৰিলে আৰু যেতিয়া আমি পবিত্ৰ গৃহলৈ পোনপ্ৰথমবাৰৰ বাবে গৈছিলোঁ জানুৱাৰী মাহৰ দুহেজাৰ একৈছ চনৰ জানুৱাৰী মাহৰ চৌব্বিছ তাৰিখ দেওবাৰে সেইদিনাখনৰ সেইদিনাখনৰ পিছৰ পৰা আমাৰ আৰু আমি বহুতখিনি সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ ধৰিলোঁ গতিকে এইখিনিতে মই গুৰুদেৱক ধন্যবাদ জনাইছোঁ তেখেতে আমাক এনেকুৱা এখন এনেকুৱা এটা পোহৰ পথ দেখুৱালে লগতে গুৰু মাকো ধন্যবাদ জনাইছোঁ আমাক এই পোহৰৰ পথ দেখুৱাৰ বাবে আৰু ঈশ্বৰক কোটি কোটিবাৰ আকৌ মই ধন্যবাদ জনাইছোঁ মোৰ প্ৰথম সাক্ষ্যটো হৈছে মই যেতিয়া এই শুভ বাৰ্তাটো পাইছিলোঁ তাৰপিছতে মই খুব ভিডিঅ'বিলাক চাবলৈ ধৰিছিলোঁ আৰু ভিডিঅ'বিলাক চোৱাৰ পিছতে মোৰ হাবিয়াস ইমানেই বাঢ়িছিল যে মই ভাবি আছিলোঁ কেতিয়াকে মই গুৰুদেৱৰ চৰণ চুই সেৱা এটা কৰিবলৈ পাম তাৰপিছতে এইখিনি শুভক্ষণ আহি পোৱাত অকণমান সময় লাগিছিল যদিও মই সেই দুহেজাৰ একৈছ চনৰ জানুৱাৰী মাহৰ চৌবিছ তাৰিখ দেওবাৰ দিনাখন যাবলৈ সক্ষম হ'লোঁ বহুখিনি বাধা বিঘিনি নেওচি যাবলৈ পাৰিলোঁ যদিও খুব ভাবোঁ লাগিলে আৰু সেইদিনাখনৰ পৰাই মই খুব আনন্দ এটা আনন্দ লভিব ধৰিলোঁ গতিকে মই প্ৰথমটো সাক্ষ্য দিবলৈ ওলাইছোঁ প্ৰথম কথা হ'ল যে মই দেওবাৰ দিনত যোৱাৰ পিছত মই বৃহস্পতিবাৰৰ দিনটোলৈ মোৰ ঘৰৰ কাষতে এগৰাক এজনী ফেঁচাই আঘাতপ্ৰাপ্ত হৈ কিনে গছৰ ডালত ৰৈ আছিলে আৰু মোৰ ল'ৰাই দেখি পোৱাত মই তাক আনি কিনে ঘৰৰ ভিতৰত ৰাখি মোৰ থাপনাত স্থান দি গুৰুদেৱক মই ধ্যান কৰিলোঁ আৰু ঈশ্বৰক মই কিহেৰে পুঁজি প্ৰাৰ্থনাটো গালোঁ আৰু মই ঈশ্বৰক এইটো ধন্যবাদ জনাইছোঁ তেওঁ হয়তো আহিছিলে মোৰ গৃহলৈ তেওঁৰ খোজে হয়তো মোৰ গৃহত মোৰ থাপনাত হয়তো পৰিছিল তাৰপিছতে মই মোৰ সেইদিনাখন মই দিপদালৈ ফোন কৰিছিলোঁ দুলীয়াজনৰ দিপদাই ক'লে যে মই একো চিন্তা কৰিব নালাগে তুমি আৰু এইটো একো চিন্তা কাৰণ নহয় ভালেই গতিকে মোৰ ভাল লাগিল কিন্তু বহুত মানুহে কয় ফেঁচা ঘৰত সোমাব নালাগে বুলি কিন্তু মই ভাবোঁ যে ঈশ্বৰেহে মোৰ ঘৰলৈ আহিছিলে প্ৰেছডালত মোৰ দ্বিতীয় সাক্ষাটো হ'ল মোৰ মানুহজনে প্ৰায়ে মদ পানী খাইছিল তামোল পাণ চিগাৰেট এইবিলাক খাইছিল কিন্তু চাদাও খাইছিলে কিন্তু মোৰ মানুহজনে এৰিব পৰা নাছিলে সেইটো বিষয়ক লৈ আমাৰ ঘৰখনত আমাৰ দুয়োজনৰ মাজতে ভালেখিনি মনোমালিন্যও ঘটিছিলে আৰু ময়ো খুব বেয়া পাইছিলোঁ এইবিলাক ৰাগিয়াল বস্তুৰ প্ৰতি কিন্তু এই একো কৰিয়েই এৰুৱাব পৰা নাছিলোঁ যদিও ঈশ্বৰ গৃহলৈ যেতিয়াৰ পৰা আহিলোঁ তেতিয়াৰ পৰাই তেওঁ সেইখিনি এৰিবলৈ নিজেই পাৰিলে আৰু সেয়াও প্ৰভুক মই ধন্যবাদ জনাইছোঁ সেইটো এটা মোৰ ডাঙৰ সাক্ষ্য তাৰপিছতে তৃতীয় সাক্ষটো হৈছে মোৰ ল'ৰাৰ মুখত অলপ দাগ বহিছিলে যিটো নেকি শুকান ঘৰ বুলিও কোৱা হয় বহুখিনি ডক্তৰক দেখুৱাইছিলোঁ যদিও বহুত টকা পইচাও খৰচ কৰিলোঁ আৰু বহুত মেডিচিনো খোৱালোঁ বা লগালোঁ কিন্তু ভাল নহৈছিলে পবিত্ৰ গৃহলৈ যোৱাৰ পিছতে সি তে যেতিয়া আমি পবিত্ৰ গৃহৰ পৰা তেল পানী লৈ গ'লোঁ ঘৰ ঘৰলৈ উভতি আহিলোঁ তেতিয়া খিনি লগাই লগাই তাৰ ভাল হ'বলৈ ধৰিলে মই ফটোখন বাৰু দি দিম পাৰিলে আগৰ ফটো আৰু এতিয়াৰ ফটো গতিকে সেয়াও এটা মোৰ সাক্ষ্য তাৰপিছতে মোৰ ঘৰত ছাগলী আছে পোৱালি এটি আছে ছাগলী পোৱালিটো নতুনকৈ মই মাৰ ঘৰৰ মাৰ মায়ে দিছিলে পুহিবলৈ কাৰণ ল'ৰাটোৱে হাবিয়াস কৰে কাৰণে ময়ো ৰাখিছোঁ গতিকে পোহপালন দিছোঁ কিন্তু কথা হ'ল যে তাক কেইবাবাৰো কুকুৰে আঘাত কৰিছে যদিও শেষৰ বাৰত সিয়াক বৰ বেয়াকৈ আঘাত কৰিছিলে আমিতো ভবা নাছিলোঁ যে সি বাচিব বুলি কিন্তু আচৰিত কথা এই প্ৰভুগৃহৰ তেল পানী লগাই সি দুদিনত সুস্থ হৈ উঠিলে সেয়াও এটা ডাঙৰ সাক্ষ্য আমাৰ বাবে আৰু এটা সাক্ষ্য দিবলগীয়া আছে ডাঙৰ এটা কামৰ বাবে আমি আগবাঢ়িছোঁ গতিকে সেই সেইটো সাক্ষ্যও মই ভাবোঁ খুব সোনকালেই দিব পাৰিম বুলি আমাৰ জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে ঈশ্বৰ আছে আৰু আমি সেয়া সংকেত পাই আছোঁ আৰু এনেদৰে ঈশ্বৰে আমাৰ ওপৰত সদায় আশীৰ্বাদ দি থাকক প্ৰেছ ডালত নমস্কাৰ